দুই ভাতৃর চমৎকারী উদ্ভাবন। সাজি উলিয়াইছে হেলিকপ্টার সদৃশ উড়নিয়া যান, সরকারের অনুমতি পালেই আকাশত যানখন উড়াবলৈ সাজু ভাতৃদ্বয়। আপনার বারো উড়নিয়া যানত উঠিবলৈ মন গৈছে নেকি? তেনেহলে আপুনি আহিব লাগিব গোলাঘাটলৈ। হয়, দুটা বছৰৰ কষ্টৰ অন্তত সাজু হৈ উঠিল গোলাঘাটৰ সাউতলীৰ চাহ বাগিচাৰ শ্ৰমিক ভাতৃদ্বয় ৰাজেন তাঁতী আৰু মনু তাঁতীৰ কষ্টৰ ফচল। চতুৰ্থ আৰু নৱম মানলৈকে অধ্যয়ন কৰা এই দুই ভাতৃয়ে সাজি উলিয়াইছে হেলিকপ্টাৰ সদৃশ এইখন উৰণীয়া যান। পিতৃৰ অৱসৰ গ্ৰহণৰ ধন আৰু নিজা দিন হাজিৰা কৰি পোৱা প্ৰায় 3 লাখ টকা খৰচ কৰি দুই ভাতৃয়ে সাজি উলিয়াইছে এইখন উৰণীয়া যান, য'ত ব্যৱহাৰ কৰা হৈছে মটৰ চাইকেলৰ এটা ইঞ্জিন। মনৰ কিবা এটা চিন্তা লৈ পেলাই কৰিলোঁ আৰু, দিন হাজিৰা কৰোঁ। পঢ়া শুনা মানে মোৰ তেনেকৈ নাই, মানে সৰু, মই এতিয়া সৰু থাকোঁতে আমাৰ ঘৰত পৰিস্থিতি বেয়া আছিলে, সেইকাৰণে মই ক্লাছ 4লৈকে পঢ়িব পাৰিলোঁ। আমাৰ ভাইটিজন 9লৈকে পঢ়িলে আৰু, দেউতাৰ ৰিটায়াৰমেণ্ট পইচাটো বগানো, তাৰ পইচাৰে মই যি কাম কৰোঁ গোটাইছিলোঁ সেইখিনি টকাখিনি লাগিলে। দুটা বছৰৰ কষ্টৰ মূৰত সাজি উলিওৱা এই উৰণীয়া যানখন সাজু আকাশত উৰিবলৈ, কিন্তু এতিয়া গোলাঘাটৰ এই দুই ভাতৃ থমকি ৰবলগীয়া হৈছে, কাৰণ যানখন উৰাবলৈ তেওঁলোকৰ হাতত নাই চৰকাৰৰ অনুমতি। অনুমতিৰ বাবে যাব লাগিব নতুন দিল্লীলৈ, তাৰ বাবেও হাতত নাই ধন। দিছে ছাৰ কাগজ পত্ৰ কৰিলোঁ, ছাৰে যিখিনি কাম কৰিবলগীয়া আছিলে কৰিলে, কিন্তু এয়াৰপৰ্টৰ পৰা যিটো কাগজ আহিছে সেই কাগজখন ধৰ, মানে তাত যিটো কাগজখনত যিটো মানে লোকেশ্যন লিখা আছে যিটো অফিচ, সেই অফিচত এই পাৰ্মিশ্যন কাগজটো দিলে আমাক যোৰহাট এয়াৰপৰ্টত মানে কৰিবৰ কাৰণে পাৰ্মিশ্যন দিব বুলি কৈছে। মেইন অফিচটো দিল্লীত দেখাইছে আৰু তাৰ ব্ৰাঞ্চটো গুৱাহাটীত আছে। এতিয়া আমাৰ হাতত তেনেকৈ টকা পইচাও নাই, মানে এই কাগজখন লৈ পেলাই দিল্লী যাবলৈ আমাৰ অলপ অসুবিধা। মানে গোলাঘাটৰ দুই ভাতৃৰ এই নতুন উদ্ভাৱনে সফলতা লাভ কৰক, দেশে বিদেশে উজ্বলি উঠক চাহ বাগিচাৰ ভাতৃদ্বয়ৰ এই ন উদ্ভাৱন। কেমেৰা পাৰ্চন প্ৰশান্তৰ সৈতে গোলাঘাটৰ পৰা সমীৰণ দিগন্ত, নিউজ লাইভ।